Hello friends, welcome back to my YouTube channel. টেকনিক্যাল গুৱাহাটীলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। বহুদিন বিৰতিৰ পিছত পুনৰ নতুন এটা ভিডিও আপোনালোকৰ কাৰণে লৈ আহিছো। আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা গৰিলা ট্ৰাইপডৰ ৰিভিউ প্লাস আনবক্সিং। যেহেতু আপোনালোক বহুতৰে YouTube চেনেল আছে বা বিভিন্ন প্ল্যাটফৰ্মত আপোনালোকে ভিডিও আপলোড কৰে আৰু সেই ভিডিও বনাওতে হয়তো আপোনাৰো এখন ট্ৰাইপডৰ প্ৰয়োজন হয়। গতিকে আপুনি যদি ভাবিছে এখন ট্ৰাইপড বা এটা ট্ৰাইপড আপুনি কিনিম বুলি তেতিয়াহলে এই ভিডিওটো আপুনি হেহলৈকে নিশ্চয় চাওক। কিয়নো এই ভিডিওটোত আপোনালোকক জনাব বিচাৰিছো কি ট্ৰাইপড বা কেনেকুৱা ট্ৰাইপড আপুনি কিনিলে আপোনাৰ DSLR বা আপোনাৰ মোবাইলৰ কাৰণে বেষ্ট হ'ব বা কোৰ পৰা আপুনি অতি কম মূল্যত গৰিলা ট্ৰাইপড কিনিব পাৰিব। গৰিলা ট্ৰাইপডৰ ব্যৱহাৰ কেনেকৈ কৰিব পাৰি, কি এংগেলত আপুনি গৰিলা ট্ৰাইপড ইউজ কৰিব পাৰে, সেই গোটেইখিনি তথ্য গোটেইখিনি বস্তু এই ভিডিওটোত আপোনালোকক দেখুৱাব বিচাৰিছো। ভিডিওটো হেহলৈকে নিশ্চয় চাওক আৰু যিসকল বন্ধু প্ৰথমবাৰৰ কাৰণে মোৰ এই চেনেলত ভিডিও চাই আছে আপোনালোকক জনাই থওঁ যেহেতু মোৰ এই চেনেলত অকল টেক ইনফৰমেশ্যন বা আনবক্সিং ৰিভিউ ভিডিও আপলোড কৰি থাকো। সো এনেকুৱা ধৰণৰ ভিডিও যদি আপুনি চাব বিচাৰে তেতিয়াহলে মোৰ এই ভিডিওৰ তলত থকা সাবস্ক্ৰাইব বটনত ক্লিক কৰক আৰু কাষতে থকা অল নোটিফিকেশন বটনটো ক্লিক কৰি অন কৰি ল'ব। তেতিয়াহলে এনেকুৱা ধৰণৰ ইনফৰমেশ্যন বা শিকিব লগা ভিডিও সদায় মোৰ চেনেলত আপোনালোকে চাব পাৰিব। Så bolok deri nokori আজিৰ ভিডিওটো আৰম্ভ কৰো। Når helgen nærmer seg spør alle hva jeg gjør da. Jeg hitter kløben som om hverdag var en lørdag. Så mange damer er og drikker stopp på meg, så jeg lener meg til. Så বন্ধুসকল যেহেতু আপোনালোকক আজি মই দেখাব বিচাৰিছো গৰিলা টাইপৰ আনবক্সিং। সো ইয়া অলৰেডি মই গৰিলা টাইপৰটো আনিলো আৰু আনি পেলাই অলৰেডি আনবক্সিং কৰিলো। যেটো আনবক্সিংৰ ভিডিওটো অৰ্থাৎ আনবক্সিং কৰা যিখিনি টাইম সেইখিনি আপোনালোকক এই ভিডিওটো দেখুৱা নাই অৰ্থাৎ যেটো ভিডিওটো বহুত লম্বা হৈ যায়। সো পুনে পুনে আহিছো ইয়াৰ ৰিভিউ। সো আপোনালোকে চাব পাৰে ইয়া হৈছে গৰিলা টাইপৰ। আপুনি দেখিবলৈ পাইছে ইয়া স্মুথ হয়, বহুত ফ্লেক্সিবল হয়। আপুনি দেখিবলৈ পাইছে যদি আপোনালোকে ব্লগ বনাই ভাল পায় বা আপোনালোকৰ এটা ব্লগিং চেনেল আছে নিশ্চয় এনেকুৱা ধৰণৰ টাইপৰে আপোনালোকে ইউজ কৰক। কিয়নো এইটো সকলোতকৈ হেভি আৰু ফ্লেক্সিবল। আপুনি দেখিবলৈ পাইছে এনেকৈ বেকা কৰিব পাৰে। ইয়া দেখিবলৈ পাইছে আপুনি যিমান ইচ্ছা সিমান বেকা কৰিব পাৰে এনেকৈ আপোনাৰ সুবিধা মতে। যদি আপুনি ব্লগ বনাই ভাল পায় মই আপোনালোকক দেখুৱাব বিচাৰিছো যেহেতু আপুনি এটা DSLR ইয়াতে লগাব পাৰে, ওপৰত DSLR লগাব পাৰে, মোবাইল লগাব পাৰে আৰু ইমানেই হেভি হয় ইয়াতে আপোনাৰ প্ৰায় 5 কেজিৰ ওপৰত যদিও হয় আপোনাৰ কেমেৰাৰ ওজন তথাপি ইয়াতে আৰামত লগাই পেলাই আপুনি বনাব পাৰে ভিডিও। আৰু এইটো বহুত হেভি হয়, ইয়াত কোনো ধৰণৰ পৰি যোৱাৰ চান্স নাথাকে, সম্পূৰ্ণভাৱে ভাঙি পৰাৰ চান্স নাথাকে। যদি আপুনি ব্লগিং কৰি ভাল পায় বা আপুনি বিভিন্ন জায়গাত গৈ ব্লগিং কৰে তেতিয়াহলে এইটো আপোনালোকৰ কাৰণে বেষ্ট হয়। মই আপোনালোকক দেখাই দিওঁ। এইদৰে আপুনি অলপমান বেকা কৰি ল'ব পাৰে আৰু এইদৰে আপোনাৰ যেতিয়া ইয়াতে DSLRটো লগাই যেতিয়া আপুনি ইয়াতে আপোনাৰ ৰেকৰ্ডিংখিনি কৰিব আৰু এইদৰে হাতেৰে আপুনি যেতিয়া ধৰি ল'ব নিশ্চয় কেতিয়াও পৰি যোৱাৰ চান্স নাথাকে। আৰু এইটো সম্পূৰ্ণ আপোনাৰ ষ্ট্ৰং প্লাষ্টিকত বনোৱা হৈছে আৰু এইটো ভাঙি যোৱাৰ চান্স নাথাকে আৰু এইটো বহুত দিন আপুনি ইউজ কৰিব পাৰে। আপুনি এই ট্ৰাইপডটো ইউজ কৰি তেনেকৈ আপোনাৰ ইয়াৰ 3টা ঠেং আছে, এই ঠেংকেইটা আপুনি কৰবাত এনেকৈ ৰখাই দি পেলাই আপুনি ভিডিও বনাব পাৰে। মাৰ্কেটত যেহেতু বিভিন্ন ধৰণৰ গৰিলা টাইপতে হওক বা বিভিন্ন কোম্পানীৰ টাইপড আছে আপোনালোকক মই সাজেষ্ট কৰিম অনলাইনত বহু কম ৰেটত মই আপোনালোকক দেখুৱাই দিওঁ। ইয়াৰ স্ক্ৰীনত যেহেতু আপোনালোকে দেখিবলৈ পাইছে আপোনাৰ 300 পৰা 500 টকাৰ ভিতৰত বহু আপুনি গৰিলা টাইপড কিনিব পাব। আৰু এইবোৰ গোটেইখিনি বস্তু ভাল প্ৰডাক্ট নাথাকে। গতিকে আপুনি যেতিয়া অনলাইনৰ পৰা কিনিব বিচাৰে অলপ সাৱধান হ'ব, কিয়নো তেওঁলোকে যিটো বস্তু আপোনাৰ পিকচাৰত দেখুৱাব তেনেকুৱা ধৰণৰ বস্তু আপোনাক কেতিয়াও নিদিয়ে। বহু কম সংখ্যক সেলাৰ আছে যিসকলে যিটো দেখুৱাব সেইটো দিয়ে। কিন্তু আপুনি যদি ডাইৰেক্টলি দোকানৰ পৰা কিনিব যায়, আপুনি যদি গুৱাহাটীত থাকে আপুনি গুৱাহাটী লাখটকীয়াত বহুকেইটা দোকান আছে, আপুনি তাৰ পৰাও কিনিব পাৰে বা বিভিন্ন চিটিত তেনেকুৱা টাইপত সেল কৰা বহুত দোকান আছে। সো তাৰ পৰা আপুনি চাই চিতি ডাইৰেক্ট গৈ পেলাই দোকানটোত আপুনি চাই চিতি আপুনি বস্তুটো ল'লে মোৰ বোধেৰে আপুনি বেছি উপকৃত হ'ব। কিয়নো মই এই যিটো টাইপড এই টাইপডটো অনলাইনতো মই চালোঁ, অনলাইনত মই অৰ্ডাৰো কৰিছিলোঁ, অনলাইনৰ বস্তুটো আহিছিলেও য'ত লিখা আছিলে 399 ৰুপিছত মই গৰিলা টাইপডটো পাম আৰু য'ত MRP আছিলে 999। কিন্তু যেতিয়া বস্তুটো আহিলে মোৰ ঘৰত আৰু মই যেতিয়া দেখা পালোঁ একেবাৰে গাঠিয়া কোম্পানীৰ হয়, একেবাৰে বেয়া, একেবাৰে হেভি নহয়,
একেবাৰে হালকা হয় বস্তুটো এবাৰ এনেকৈ দিয়াৰ লগে লগে ইয়াতে ভাঙি গৈছে সো গতিকে লগে লগে মই বস্তুটো ৰিটাৰ্ণ কৰি দিলোঁ আৰু তাৰপিছত মই লাখটকীয়াত আজি গ'লোঁ আৰু লাখটকীয়াত এটা দোকান আছে 3 নম্বৰ গেটত যিটো ৰেলৱেৰ 3 নম্বৰ গেট আছে তাৰে সাইডতে আছে সো তাৰ পৰা মই এই গৰিলা ট্ৰাইপডটো কিনি আনিলোঁ আৰু এইটোৰ দাম লৈছে 800 টকা ইয়াৰ যেটো এমআৰপি হয় 2499 rupees যেহেতু এইবোৰ বাহিৰৰ হয় গতিকে এমআৰপি অলপ বেছি থাকে এইটো আপুনি মার্কেটৰ পৰা যদি কিনিব যাব গুৱাহাটীৰ পৰা কিনিব যায় 1000 টকাত পায় 1000ৰ ভিতৰত পাব সো এইটো যেহেতু বহু হেভি হয় বহু দিন লাস্টিং কৰিব গতিকে মই লাখটকীয়াৰ পৰা মই সাইজটি নিজে আনিলোঁ আৰু মই ভাবো এইটো 800 টকাত যেটো লৈছো এইটো ৰেটত এই গৰিলা টাইপৰটো সবতকে কম ৰেটতে মই পালো সো এতিয়া আপোনালোকক দেখাব বিচাৰিছো এই টাইপৰটো আপোনালোকে কেনেদৰে ইউজ কৰিব পাৰে তাৰে কেইটামান পিকচাৰ মই ডিসপ্লেত আপোনালোকক দেখাই দি আছো 1 by 1 এয়া হৈছে আপুনি যেটো দেখিবলৈ পাইছে ডিসপ্লেত এই দৰে আপুনি বিভিন্ন ধৰণৰ ধৰক গছ হোক বা তেনেকুৱা ধৰণৰ কিবা যদি ওপৰত আছে বস্তু তাতে আপুনি বেকা কৰি দি গৰিলা টাইপৰটো আপোনাৰ সুবিধা মতে আপুনি ইউজ কৰিব পাৰে ইয়াৰ উপৰিও এই দৰে আপুনি কিবা টেবুলত ৰাখি পেলাইও আপুনি সন্মুখত ৰখি DSLR লগাই আপুনি ভিডিও বনাব পাৰে ইয়াৰ উপৰিও আপুনি আপোনালোকক এই গোটেইখিনি বস্তু 1 by 1 যদি দেখাব বিচাৰো তেতিয়ালে বহু টাইম প্ৰয়োজন হ'ব অৰ্থাৎ বহু লম্বা হৈ যাব ভিডিওটো গতিকে মই পিকচাৰ আকাৰত মই আপোনাক গোটেইখিনি বস্তু ডিসপ্লে দেখাই দিছো এই গৰিলা টাইপৰটো আপুনি এই গোটেইকিটা পজিশনতে আপুনি ব্যৱহাৰ কৰি ইউজ কৰিব পাৰে সো বন্ধুসকল আপোনালোকে এই টাইপৰটো ইউজ কৰি কেনেকৈ ব্লগ বনাব পাৰে DSLR কেনেকৈ ইউজ কৰিব পাৰে গোটেইখিনি বস্তু অলপমান আপোনালোকক ক্লিপ ইয়াতে দেখাই দিও সো এইদৰে আপোনালোকে ধুনীয়াকৈ DSLR টো ইয়াতে লগাব পাৰে তাতে কোনো ক্লিপ নাই জাস্ট এটা পিন আছে তাতে ঘুৰাই ঘুৰাই আপোনাৰ DSLR লগাই দিলে আৰু তাৰ পিছত আপোনাৰ সুবিধা মতে আপুনি যেটো এংগলৰ পৰাই হোক বা যেনেকৈ হোক আপুনি এইদৰে ভিডিও বনাই থাকিব পাৰে সো এইটো আপুনি যিমানেই লৰচৰ কৰক বা ই কৰক এইটোৰ পৰা পৰি যোৱাৰ চান্স নাথাকে বহু হেভি হয় সো এনেদৰে আপোনালোকে টাইপৰটো ইউজ কৰিব পাৰে ইয়াৰ উপৰি আপুনি ইয়াতে মোবাইলও ইউজ কৰিব পাৰে কোনো প্ৰবলেম নাই আৰু বহু ওজন ইয়াতে বহিব পাৰে 5 কেজি ওজনলৈকে কৰিব পাৰে আৰু এই টাইপৰটো যেটো আপোনাৰ লম্বা হয় এটো 14 ইঞ্চি লম্বা হয় গতিকে আপোনালোকে এই টাইপৰটো ইউজ কৰক সবতকে উপকৃত নিশ্চয় হ'ব সো আশা কৰিছো আপোনালোকে এই গৰিলা টাইপৰটোই নিশ্চয় কিনক অনলাইনৰ পৰা পৰাপক্ষত অৰ্ডাৰ নিদিব যেহেতু ম্যাক্সিমাম সেলাৰে বস্তুবোৰ বেয়া দিয়ে সো মই আপোনালোকক পুনৰবাৰ দেখাই দিও যেহেতু এইটো কিমান ফ্লেক্সিবল হয় আপুনি চাওক যিমান ইচ্ছা আপুনি হিমান দেখাব পাৰে কেতিয়াও ভাঙি না যায় আপোনাৰ ইচ্ছা মতে ইয়াৰে তিনিটা ঠেং আছে লেগ আছে গোটেইকিটা আপোনাৰ ইচ্ছা মতে আপুনি এনেকৈ বেকা কৰি আপোনাৰ ইচ্ছা মতে লৰচৰ কৰিব পাৰে যি ইচ্ছা তাকে কৰিব পাৰে কেতিয়াও ভাঙি না যায় আৰু ইমান সহজতে হয়তো ভাঙি না যায় আপুনি দেখিবলৈ পাইছে যি ফালে আপুনি কৰক ভাঙি না যায় ইয়াতে যিখিনি আপোনাৰ ইয়াতে দেখা পাইছে ইয়া একদম ধুনীয়াকৈ আপোনাৰ মই আবার ওচৰৰ পৰা দেখাই দিম এই দেখিবলৈ পাইছে আৰামত এটো বেকা হয় সো আশা কৰিছো এই টাইপৰটো আপোনালোকৰ কাৰণে বেষ্ট হ'ব যদি আপুনি ভাবি আছে এতিয়াও এটা গৰিলা টাইপৰ লম বুলি আপুনি ফেন্সি বজাৰ লাখটকীয়াত হওক লাখটকীয়াত বহুকেইটা দোকান আছে আপুনি চাই চিন্তি যেটো দোকানত আপুনি কম ৰেটত পাব হেতু দোকানৰ পৰা লৈ লওক অনলাইনত হয়তো আপুনি 500 টকাৰ ভিতৰত পাব কিন্তু আপোনাক প্ৰডাক্টটো একেবাৰে বেয়া দিব তাতকে আপুনি 100-200 টকা বেছি দি চাই চিন্তি আপুনি মাৰ্কেটৰ পৰা লওক মোৰ বুধাৰে হেতুই আপোনাক বহু উপকৃত কৰিব বা বহু দিন লাস্টিং কৰিব সো এয়া আছিল আজিৰ এই ভিডিওটো আশা কৰিছো আপোনালোকে ভিডিওটোৰ পৰা অলপ হলেও শিকিব পাৰিছে বা অলপ হলেও এই টাইপৰ উপলক্ষে কিবা কথা হলেও জানিব পাৰিছে যদি ভিডিওটো ভাল লাগিছে তেতিয়াহলে যিমান পাৰে শেয়াৰ কৰক আৰু মোৰ চেনেলটো যেহেতু নতুন হয় আপোনালোকৰ সহাৰে মোক বহু অনুপ্ৰাণিত কৰিব নেক্সট ভিডিও বনোৱাৰ কাৰণে গতিকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি মোৰ ভিডিওটো শেয়াৰ কৰিব একেবাৰে নাপাহৰিব আপোনালোকৰ বিনম্ৰ অনুৰোধ মোৰ চেনেলটো সকলোৱে সাবস্ক্ৰাইব কৰক আৰু যিমান পাৰে ভিডিওটো শেয়াৰ কৰক যাতে এই ভিডিওটোৰ পৰা সকলোৱে কিবা নহয় কিবা শিকিব পাৰে বা যিসকলে তেওঁলোকে টাইপত ল'ব বিচাৰিছিলে তেওঁলোকে এনেকুৱা ধৰণৰ টাইপৰ যাতে অনলাইনত অৰ্ডাৰ নিদি আপুনি অফলাইন অৰ্থাৎ দোকানৰ পৰা কিনে তেতিয়াহে তেওঁলোক হয়তো নিশ্চয় উপকৃত হ'ব সো সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছো ভিডিওটো শেষলৈকে চোৱাৰ কাৰণে পুনৰ বেলেগ এটা টপিকত বা বেলেগ এটা আনবক্সিং ৰিভিউত আপোনাক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ভিডিওটো ইয়াতে সমাপ্ত কৰিছো ধন্যবাদ